পিছতে কবিক ক'লে, শুনিছোঁ তুমি হেনো ডাঙৰ কবি, লিখা হেনো বহুতো কবিতা, ভাৰতী, ফাগুনী, আধুনিক লৈ। পিছে মোক লৈ বাৰু তোমাৰ কবিতা নোলায় নেকি? নোলায় নেকি তোমাৰ নিজৰ কাপেৰে মোৰ বাবে এশাৰীও ভাষাৰ ঘনতা? তুমি নুবুজানে, ভুল নবজিও নবুজাৰ ভাও ধৰা। দেখিও নেদেখা নেকি মোৰ দুখৰ কথা? নিতৈ ভাগৰি থাকে মোক কোবাই থৈ যায়, পাৱলি পঠোৱা থাকে বা গলাই, কৰি থৈ যায় মোক এনেই নধৰা। আৰু তোমালোকে পচোৱা বাজাকৰ গুণহে বখানা। দেখিও নেদেখা হোৱা মোৰ উদম বুকুৰ ভাষা। তোমালোকে কোৱা অহোৰাত্ৰ ফাগুনী মলয়াৰ গুণাগুণ, আৰু ভুৱা মোৰ মিছাই বদনাম, যিবোৰৰ নহওঁ মই এতিয়াও অংশীদাৰ। ভাবি নোচোৱা তুমি এবাৰো, দেখিও নেদেখা হোৱা নতুনক আদৰিবলৈ মই কৰা অতবোৰ আয়োজনত। ফাগুনীয়ে কৰা মই মতালিৰ ফলত সৃষ্টি হোৱা মোৰ বুকুৰ ঘাঁ দুখৰত মলম লগাবলৈ তুমি কেতিয়াও নাভাবা। গাঁৱৰ ডেকাজাকে নতুনক আদৰিবলৈ দেখোন মোৰেই চোতালতে পাতে, নাচনীজনীয়েও খোপাত খোজে ময়ে আদৰণি জনোৱা কপৌ বাঁহেৰে। শিপিনীজনীয়ে মোৰ কোলাতে চেনাই লৈ বিহুৱানখন যতনাই শালখন সামৰে। কলীয়া খুৰীটিয়েও পাতৰ আঁৰ লৈ মৰমীজনীক ৰিঙিয়াই ৰিঙিয়াই মাতে। তথাপিও তুমি মোক কৰা সদায়ে আওকাণ। তুমি নাভাবা এবাৰো ফাগুনী মোৰ বুকুত চাপি দিয়া অপৰিসীম কষ্টৰ বিনিময়তো বহাগীজনীক ময়েই আঁতৰি আনো দুহাত মেলি। তেতিয়া তোমালোকে কিন্তু আকৌ উতলা হোৱা বসন্তৰ পৰশত মোৰ আয়োজনক আকৌ এবাৰ কৰা অৱহেলা। হ'ব দিয়া, মোৰ কবিতা নালাগে লিখিব। কিজানি মোৰ কবিতা লিখিলে নাপাবও পাৰা তুমি ফুলৰ থোপা, এহাত দীঘল ফুলৰ গামোচা। তথাপি মই মোটেই বিলীন হৈ বহাগীক আদৰিবলৈ নকৰোঁ অৱহেলা। তুমি যোৱা তোমাৰ পথেৰে আৰু মই মোৰ বুকুতে জীপাল কৰি ৰাখিম সেই অনিন্দ্য সুন্দৰ সময়ত, যি সময়ত তোমালোকে ভয় কৰা বসন্তৰ পৰশ পাই আকৌ মতলীয়া। ধন্যবাদ।